পাঠশালাত অমানবীয় ঘটনা। পাশান পিতৃ মাতৃয়ে রেল ষ্টেশনত পেলাই থৈ গল এটি কন্যা সন্তান। দেড় বছরীয়া সন্তানটোর কান্দুর শুনি বদলি আনিলে এগারী মহিলায়। ঘটনাস্থলীত উপস্থিত পাঠশালা আরক্ষী। ইতিমধ্যে সন্তানটিক স্বাস্থ্য কেন্দ্রলৈ নি স্বাস্থ্য পরীক্ষা করেছে আরক্ষী। পুনৰবাৰ জনাইছো, পাঠশালাত অমানবীয় ঘটনা। পাশান পিতৃ মাতৃয়ে রেল ষ্টেশনত পেলাই থৈ গল এটি কন্যা সন্তান। দেড় বছরীয়া সন্তানটোর কান্দুর শুনি বদলি আনিলে এগারী মহিলায়। ঘটনাস্থলীত উপস্থিত পাঠশালা আরক্ষী। ইতিমধ্যে সন্তানটিক স্বাস্থ্য কেন্দ্রলৈ নি স্বাস্থ্য পরীক্ষা করেছে আরক্ষী। রব, আপুনি যে এটা অপরাধ করবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপরাধ আপুনি জানেনে? অপরাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূয়া, ১৮ বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা লৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।